বলি অসম্ভব। কোন আছো মই এই সপন নেদি থাক। কোন তুমি? কোন তুমি? কোন তুমি? দেবতা নে মানব? দেবী নে মানবী? গন্ধর্ব নে কিন্নর? দাগিনী নে যোগিনী? কোন তুমি? আহিছিলা কেনে? চালু গুচি গলা কেনে? কামতে নাইছিল মোৰ মানস ভোগবাণী কন্যা। কথা নাইচোন নাইচোন সেই গন্ধর্ব সন্দেহ ভগবান নয়। যিয়ে নোকোৱা তুমি মোৰ প্ৰাণেশ্বৰী, তুমি মোৰ হিয়াৰ পুতলী। কোন কলা? কোন কলা? সখী সখী চিত্ৰলেখা সখী সখী ক'ত গলা? ক'ত গলা? ক'ত গলা? সখী সখী চিত্ৰলেখা হায় হায় কোনে আহি ভাগে মোৰ ব্ৰহ্মচৰ্য ব্ৰত? কোনে কৰিলে মোৰ এনেকুৱা দশা? কেনেকৈ কেনেকৈ দেখুৱাও মই কলংকিনীৰ মুখ? সখী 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 কিয় ইনে ব্যাকুল? নাকান্দিবা নাজানো নাজানো সখী কোনে আহি ভাগে মোৰ ব্ৰহ্মচৰ্য ব্ৰত? আৰু সখী তেওঁ কেনে গুচি গ'ল? তেওঁ কেনে গুচি গ'ল? তেওঁ কেনে গুচি গ'ল? সখী কাৰ খাদ্য ভাঙি আহে ব্ৰহ্মচৰ্য ব্ৰত তোমাৰ? তুমি পৰীক্ষাত ৰজাৰ নাতিনী হৈ কিয় এনে ভয়াতুৰ হৈছা সখী? কিনো কম দুৰ্ভাগ্যৰ কথা। টোপনিতে বিমুখ হৈ থাকোঁতে সেই অভাগিক কেজন অচিনাকি মদন মোহন পুৰুষে ৰচনী কৰিলে সম্ভৱ। আৰু সখী ময়ো তেওঁক প্ৰাণ ভৰি উপভোগ কৰিলোঁ। সেই সখী মোৰ ব্ৰহ্মচৰ্য ব্ৰত সম্ভংগ। সখী সি যে সপোন সম্ভৱ, তাৰ কোনো অৰ্থ নাই। তাৰ পৰা প্ৰাপৰ সঞ্চয় হ'ব নোৱাৰে সখী। সেইবাবে তোমাৰ ব্ৰহ্মচৰ্য ব্ৰত ভংগ হ'ল সখী। সখী সপোন হ'লেও মোৰ মনত সি দিঠক যেন লাগিছে। সখী সেই সহবাসত মই স্ফীতভাৱে সংগতা হৈছিলোঁ। সখী সেই সখী দুখিতা হৈ মই সাধৱী নামে কেনেকৈ জীৱন ধাৰণ কৰোঁ? সখী আজি শুক্ল দ্বাদশী তিথি। হয় পিছে দেৱী ভৈৰৱীৰ নৃত্যতাত আছিলানে নাই সখী? আছিলোঁ সখী। তেন্তে মনত পেলোৱা দেৱীৰ ভৈৰৱীৰ বৰেহী চেগত যিজন পুৰুষে তোমাক ৰুদ্ৰতী অৱস্থাত স্থিৰভাৱে উপনতা কৰিব তেওঁৱেই তোমাৰ স্বামী হ'ব বুলি সখী। কিন্তু দেৱীৰ বৰদান এতিয়াও সম্পূৰ্ণকৈ চলোৱা নাই আছো। সখী তেওঁ কোন এই নাম মইচোন গমকে নাপাওঁ। গতিকে সখী তেওঁলোক কোন মোক অনতি পলমে জানিবলৈ দিয়া হওক। সখী হে মহাসতী মইনো কি উপায় দিব পাত্ৰী? তুমি যিজন পুৰুষৰ বিষয়ে পৰিচয় দিবলৈ কৈছা স্বৰূপত মই তেওঁৰ সম্বন্ধে একোকে নাজানো। তথাপিতো
তথাপিতো তোমাৰ মনৰ ক্ষুদ্ৰ অনুৰোধ ৰক্ষা কৰিবলৈ চেষ্টা কৰিম সখী। সাধনা সাধ্যৰে চিত্ৰপটত চিত্ৰ অংকন কৰি তোমাৰ আগত দাঙি ধৰিম। তাৰ পৰা পোৱা যদি তোমাৰ প্ৰাণৰ প্ৰতীক তেন্তে তুমি নিজেই বাছি উলিয়াবা সখী। ৰবা ৰবা মই অংকনৰ প্ৰস্তুতি চলাওঁ। সবুজৰ মনে মোৰ হেকো কেনা মানে হেকো কেনো বুজে হেতু কিয়নোকে হেতু দুখ যেন লাগিছে। সখী সখী চিত্ৰলেখা সখী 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 আৰু বহুত বাকী আছে। দুখ মনে উখা আছে শ্ৰীত্ৰপত চাই হৰে সখী কবু লীলা তাত মোৰ স্বামী নাই সখী কবু লীলা আৰু অলপ সময় ৰবা। পাশে আরে গল্প
বচন ভাষে আরে মাথে বসিয়ালা যে বচন ভাষে কোনে মহাপুৰুষ সখী এওঁ দ্বাৰকেশ্বৰ ৰুক্মিণীনাথ ভগৱান শ্ৰীকৃষ্ণ হরিকে অনিরুদ্ধ তোমার দেখিলে যে রাম হরি রাম হরি মুরারি রন্ত মুরারি রন্ত সেয়া পালো মই সপোনৰ ধন মোৰ স্বামী দেৱতা পিছে সখী কোনে কিবা নাম তাৰ পুত্ৰ কোন ফুলৰ তিলক কোন বংশৰ গৌৰৱ জানিবলৈ দিয়া সখী কোনে মহাপুৰুষ এওঁ যদুকুল তিলক দৈৱকী নন্দন ভগৱান শ্ৰীকৃষ্ণৰ জ্যেষ্ঠ পুত্ৰ প্ৰদ্যুম্নপুৰৰ সুযোগ্য সন্তান প্ৰদ্যুম্নপুৰৰ সযোগ্য সন্তান নাম কি তেওঁৰ সখী নাম তেওঁৰ সখী নাম কি তেওঁৰ নাম তেওঁৰ কোৱা সখী নাম কি তেওঁৰ কৈছোঁ ৰবা সখী কৈছোঁ নাম তেওঁৰ অনিৰুদ্ধ কুমাৰ ঘদিকে অনিৰুদ্ধ নাম গীত শুনিয়া দেৱী পল লাজ কৰি ৰৈলা ৰূপ গুণ গৌৰৱ কুলশীল আৰু বুদ্ধিমান এওঁতকৈ ত্ৰিভুৱন আৰু নাই সখী জয়পৰা লতাত জীপ দিলা তুমি কেতিয়া ৰাখা তাৰ প্ৰাণ নৈয়ানা তৰু তাৰ বগা উঠি মেৰাই মেৰাই সখী সখী তুমি যোগিনী নাই সখী সখী তুমি মায়াবিনী নাই সখী সখী সেই কাৰ্য তোমাৰ সাধ্যভিত নহয় সখী মোৰ প্ৰাণৰ পতিৰ লগত মিলন ঘটাই সেই দুখিলা দেহা ৰক্ষা কৰা সতী সখী অবুজ নহবা তোমাৰ এই অনুৰোধ ৰক্ষা কৰাৰ মোৰ পক্ষে একেবাৰে অসম্ভৱ সখী সবুজৰ মনে আজি সেইটোকে নামানে সেইটোকে নুবুজে সখী বুজে আৰু মানে মাথোন বানেশ্বৰ কুমাৰক সখী সখী মোৰ বিষম সমস্যা এহাতে অনিৰুদ্ধ হৰণ আৰু আনহাতে তোমাৰ অমীয় অনুৰোধ লক্ষণ সাধনা সাধ্য হয় যদি মৰণলৈ মই ভয় নকৰোঁ সখী এতেকে যি কৰিব সেয়া ঈশ্বৰে কৰিব আশীৰ্বাদ কৰিবা শ্ৰীকৃষ্ণৰ নাতি হৰণ কৰি আনি বলিৰ নাতিনীৰ সৈতে মিলন ঘটাব পাৰোঁ ওলালো মই সখী তুমিও যোৱা বিশ্ৰাম কৰাগৈ ওলালো মই সখী তুমিও যোৱা কামনার মায়া পাখত আবদ্ধ আতি বঞ্চিত শৃঙ্গারতে জর্জরিত হইছে আজি সমস্ত ইন্দ্রিয় কলৈ যাও
কলৈ গ'লে বিচাৰি পাম মই মায়া মই সপোন কৰি মোৰ অতৃপ্ত বাসনাক আধৰুৱা কৰি থৈ মোক কেনে বিমুখ কৰি থৈ ক'ত গ'লা ক'ত গ'লা ক'ত গ'লা কিমান মোহিনীৰো ক'ৰ পৰা আহিছিলা আৰু কেনে গুচি গৈছিলা আকৌ কোন বাটেৰে উভতি আহিলা তুমি মোৰ শ্বেত হৰণ কৰিব বিচাৰিছিলা নহয় আজি দিঠকতে পালোঁ তোমাক আজি মই তোমাৰ শ্বেত হৰণ কৰিম আৰু কোন তুমি এই চিত্ৰ যেন স্বৰূপ চিত্ৰ নহয় কোনে চিত্ৰই হুবহুকৈ মোৰ মন মোহিনী ৰচিছিল নেকি কোন তুমি মই সেই চিত্ৰলেখা নাম মোৰ চিত্ৰলেখা কামৰূপৰ নাৰী মই বানৰজাৰ জীয়াৰী উষা দেৱীৰ সহস্ৰাৰী মই তোমাৰ সখী উষা মোৰ সপোন কৰি তেন্তে জানা তুমি সকলোবোৰ কোৱা সখী সকলোবোৰ ভাঙি পাতি কোৱা ধৈৰ্য ধৰা কুমাৰ অধৈৰ্য নহবা স্মৰণেৰে কওঁ শুনা তোমাৰ কি দূৰদৰ্শন মই নাজানো হ'ব পাৰে তোমাকো হে অদ্ভুত সপোনে খেলা দি উন্মাদ প্ৰায় কৰিছে সপোন খেলা অদ্ভুত খেলা কিন্তু সখী মোৰ তোমাতকৈও উন্মাদ জিনিস তেওঁৰ আদেশ অনুসৰিয়ে মই এইখিনি পাইছোহি তোমাক লৈ যাবলৈ বুলি সঁচানে সখী যাবা যদি সাজু হোৱা কি কোৱা সখী নাযাম নে মই লৈ বলা যলৈকে নিব বিচৰা লৈ বলা সখী কিন্তু সখী আমি অত দূৰ বাট যাম কিদৰে আৰু তুমিও বা আহিলা কিদৰে মই পক্ষী লগা পৰীৰ বিদ্যা বলত উৰি আহি এইখিনি পাইছোহি দেৱৰাক্ষীৰ নাৰদে দিয়া হৰলোকীৰ বিদ্যাৰ বলত ভোমোৰাৰ ৰূপ ধৰি আহি পাইছোহি এইখিনি তোমাকো হে একেই বিদ্যাৰ বৰেলে লৈ যাম কন্যাপুৰলৈ লৈ বলা সখী যলৈকে নিব বিচাৰা লৈ বলা নহ'লে সময় ঘটাব বিখিনি ব'লা নিশাৰো অলপহে বাকী বলা সখী বলা ৰবা কুমাৰ তোমাৰ কক্ষ দেৱালত দুটিমান চিত্ৰ আঁকি থৈ যোৱা প্ৰয়োজন কি চিত্ৰ সখী থাকিবনে তাত মোৰ বৃহত্তমৰ চিত্ৰ নিশ্চয় থাকিব কুমাৰ আঁকা তেন্তে কক্ষৰ দেৱালে দেৱালে আঁকা মোৰ বৃহত্তমৰ চিত্ৰ সেই বিচিত্ৰ চিত্ৰলেখা
কপালত দিল ফুট নারদ মরিয়া বরিলা হাত করত দিয়া কপালত দিলা ফুট আরে তেতি কমলে ভইলা তাগি নধু করি ভূত রাম হরি রাম হরি বুলা সর্বজন রাম হরি রাম হরি বুলা সর্বজন মুখে উদিলে কামরূপ ধানে গগনে উত্রিল যেন দেব বিমানে মুখে উদিলে কতুক্ষণে পাইদা গয়া ভিতর রাম হরি রাম হরি বুলানি দন্ত রাম হরি রাম হরি বুলানি দন্ত পূৰ্ণ নহল মোৰ মনৰ আশা হেবেনে পক্ষী চিত্ৰলেখা ফুলতি অহাৰ কথা আছিল কিন্তু এতিয়ালৈকে আহি পোৱা নাই কি কৰোঁ মই কলৈ যাওঁ ক'ত মই শান্তি পাম সেই আসন্ন ক্ষণত কোনে কোনে মোক কৰিব উদ্ধাৰ কেতিয়া প্রাণ
সখী তারকাজি তবকা সন্ন তারকা পাখি নিদ্রাবিহীনে উজাগরি রজনী জ্যেষ্ঠ রাম পুত্র প্রদ্যুম্ন উদ্ভ্রান্ত উদ্বাউল নহমবাক্য কুমার হরণ তারকার লক্ষ লক্ষ প্রহরীর চকুত তুলি দি আজি অনিরুদ্ধ কুমার নিরুদিষ্ট অনিরুদ্ধৰ সন্ধানতে হাহাকাৰ লাগিছে আজি সমগ্ৰ দ্বাৰকাৰ বাকী মাজত কিন্তু কেনেকৈ হলে কুমাৰ হৰণ নিশ্চয় কুমাৰ হৰণৰ পাছতো একে কাৰক আছে যাওঁ মই কুমাৰৰ সন্ধান বিচাৰি প্ৰজাগণক মই দিওঁগৈ শান্তি বুজিবাই এই স্থানত তুমি কি কৰিছা তোমাৰ দায়িত্ব আছিল উষা দেৱীক ৰাজকাৰেঙত নিৰীক্ষণ কৰা কৰ্তব্যত গাফিলতি কৰাৰ পৰিণাম কি শিক্ষণ হ'ব পাৰে এয়া তুমি নাজানা সেনাপতি দেউতা ৰজা ঘৰলৈ বুলি আহিলো ইয়াতে মই থমকি ৰলো বুজিবাই ভয়ত বিবত হৈছা কিয় ব্যক্ত কৰা কি হৈছে তোমাৰ সেনাপতি দেউতা জেকুৱে জিভাই লৰচৰ কৰিব পোৱা নাই বুজিবাই শীঘ্ৰে ব্যক্ত কৰা নহ'লে ইমান কম নকৰিবচোন আপোনাৰ ভয়তে যদি মোৰ পাৰ বাৰু হেৰা যায় আপুনি একো কথা গমকে নাপাব সেনাপতি দেউতা বুজিবাই ৰজা দেৱী আৰু চিত্ৰলেখা অজানি যুৱকৰ লগত উঠাই সোমাই প্ৰৱেশ কৰিলে আৰু চিত্ৰলেখা সহায়তে উঠাই দেৱীয়ে বুজিবাই কি ক'লা উষা দেৱীৰ ৰাজকাৰেঙত কোনোবা প্ৰৱেশ কৰিলে অচিন যুৱকে নাই কেনেদৰে প্ৰৱেশ কৰিব পাৰে অচিন যুৱকে যাওঁ এই বিষয়ে মই মহাৰাজক কমগৈ মহাৰাজ
이제 আনন্দমু মোর ইচ্ছামতে স্বর্গক মৈত্যত আর মৈত্যক প্রাতলত পরিণত করিব পারো মোর ভয়তে স্বর্গ দেবতা নাগ নর রখ চখ গন্ধাবর কীর্ণ সকলো ভয় দশ তামাস মোর ভয়তে অতিথির নন্দনে দেবতা হোমতে করে প্রলয়ন মোর এই সর্বতে উদয় জগৎ খনে মোর বাকি মাথা মোর হাতন বৈরি তোমারও মৃত্যু এবার অনিবার্য বিষ্ণু তোমারও মৃত্যু এবার অনিবার্য আজি দেখুন আপনার অপার আনন্দ আনন্দ আজি মোর আনন্দ মলয় কৰিছে ৰাজভৱনৰ চূড়াৰ পৰা অকস্মাতে মৃত হৈছে ভূপতি হৈছে মহাৰাজ আনন্দ মোরাতি অতিকে আনন্দ মেরেল মন্দির মেরেল মুখেই রণতৃষ্ণ আকাঙ্ক্ষর দৈত্যরাজ অশেক দুখৰ সংবাদ দুখর সংবাদ সেনাপতি কে দুখর সংবাদ দৈত্যৰাজ কন্যাপুৰৰে কুজিবাই মুখৰে জানিব পাৰিছো উষা দেৱী ৰাজকুমাৰী কোনোবাই প্ৰৱেশ কৰিলে অচিন যুৱকে দৈত্যৰাজ আৰু এটা কথা সেই অচিন যুৱক আৰু উষা দেৱীৰ মাজত গন্ধৰ্ব বিবাহ কৰা হয় আৰু মোৰ সুৰক্ষিত কন্যাপুৰত প্ৰৱেশ কৰি মোৰ কুলা চৰিত্ৰ ৰক্ষিত কৰে কোন সেনাপতি কোন সেই ৰক্ষিতাত্মক তাক নাই মোর খাতবি উখা নির্যাতিত নাই সেনাপতি সেই নর পাখন্দ মুসস্তরে অথন করিলে মোর অপযোগ পাইব নাই নাই তাকে মই বধিবই লাগিব সেনাপতি সেনাপতি যাই থাকোঁতে আপুনি কিয় যাব লাগিছে নৰহিত এই সেনাপতি থাকোঁতে আপুনি যোৱাৰ এই সেনাপতিৰ প্ৰয়োজন কি নালাগে কৰিব মন্ত্রীবর আপনার কথা কি হোক সম্পত্তি সুরভিত্রে প্রবেশ করা সেই যুবকক জীবন্তে বন্দী কৰিবলৈ সেনাপতি
যাত্রা করুক দৈত্যরাজ মন্দিবর আজ খবর ইমানতে ভঙ্গ করা হল দিন যে নুৰিহে যায় চকুৰ পচাৰতে স্বামী সঁচা কথা বিয়া সুখৰ দিন এনেকৈ যায় দুখৰ দিনহে নাযায় নপৰা বিয়া ময়ো সমৰি চাইছোঁ কেইদিনমানৰ আগতে মোৰ দিন ৰাতি নাযায় নোপোৱাই যেন লাগিছিল সখী চিত্ৰলেখাই আপোনাক উদ্দেশ্যে উৰি যোৱাৰ পাছত আপোনাৰ সৈতে উন্নতি নোহোৱালৈকে সেইদিন একোটা দিন মোৰ মনতে এটা দুখ যেন লাগিছিল মোৰে কথা বিয়া মোৰো সেই একেই দশা হৈছিল যেতিয়াই সখী চিত্ৰলেখাৰ বাবে উৰি আহি আছিলোঁ এই একেটা ৰাতি বাদ ছমাহ যেনে লাগিছিল সেই বাট আকাশী বাট উৰি আহো মানে দীঘলীয়া হৈ আহিছিল পথেই পাখন্দ তোক আজি ধৰি লৈ যাম মই বন্দীশাললৈ সেনাপতি অনাধিকাৰত কিয় তুমি প্ৰৱেশ কৰিলা মোৰ অন্তঃপুৰত জানা তাৰ পৰিণাম ৰাজ আজ্ঞা পালনৰ বাবে মই আহি উপস্থিত সেইটো কোন নৰাধম নৰাধম স্বামী কোন নৰাধম তুমি নৰাধম তুমি ইচ্ছা কৰিলে এতিয়াই পঠাব পাৰো তোমাক জংপুৰীলৈ বেছ তেন্তে যুদ্ধ দিয়া মোৰ হমে বেছ তেন্তে কিয় মানে আছে যত মানে দানৱ বাহিনী অকলে চিলিমি মুখী মুৰি কৰি হুকুমল শৰীৰত শুকুঠি নষ্ট ঘাট তেজেৰে ৰাঙলী দেহা প্ৰিয়া স্বামী কিয় হতাশ হোৱা তুমি ৰণ ৰক্ত দেখি বীৰ কন্যা তুমি প্ৰিয়া ৰক্ত ঘাম দেখি নহবা হ'ল হত তেজ হত শৰীৰত কিদৰে চাওঁ অভাগিনী মই হতাশিত হ'লো তাৰ নিদান কাৰণ তুমি ভুল বুজিছা প্ৰিয়া আচলতে তাৰ কাৰণ তুমি নহয় স্বামী তাৰ কাৰণ মই মোৰ জন্মই তাৰ কাৰণে প্ৰিয়া ক্ষত্ৰিয় বংশ মই বীৰৰ ৰক্ত আছে মোৰ হৃদয়ত এইবোৰ ৰণ ৰক্ত দেখি তুমি নকৰিবা ভয় চোৱা এইবোৰ ৰণ ৰক্ত মোৰ শৰীৰে বৈছে ৰণৰ ঘাম হ'ল সঁচা নাথ তথাপিতো নুবুজে মনে বুজিও নামানে প্ৰাণে লাগিব বুজিব আৰু লাগিব মানিব প্ৰিয়া স্বামী এইয়া মাথো আৰম্ভণিহে জয় বন্ধুরাজনারি জয় জয় বলি নন্দনারি জয় জয় মহামহাবীর গণারি জয় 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 মোৰ কাৰ্যৰ কাৰণে আহিব লাগিছে তোমাৰ পিতৃ
দেখিবা দেখিবা প্ৰত্যেক পাছতে একে ভয়ংকৰ ৰণ দেখিবা দেখিবা তুমি এই অনিৰুদ্ধৰ দেহৰ শক্তি কিমান ওর পরশুর ওর পবিত্র দুর্গত পিতা পিতা ৰক্ষা কৰা পিতা কাক রক্ষা পিতা সুরক রক্ষা করা ধর্ম নহৈল তো পিতা স্বামী মোৰ স্বামী তোর কি মতে লভিলি তোর স্বামী বীর সম্প্রদনে প্রণয়নত স্বামী বরণ হব নোৱাৰে গতিকে কি চোৰ ইয়াক নমতিলে নহব মোৰ কোন উত্তৰ পিতা বিনা দুখে দুখিত নকৰিব মোক হেই এই স্বামী নাম দেৱী দত্ত হেই এই গুপ্ত প্ৰণয়ৰ ফল নহয় পিতা সি এক শুভ কাৰ্য নহয় মই গন্ধৰ্ব কথাৰে তেওঁৰ সৈতে বিধিমত বিবাহ হেই পিতা এতিয়াও আপোনাৰ কন্যাক সম্প্ৰদান কৰি পুণ্য লাভৰ বাট মুকলি কৰক পিতা নহয় শুভ কাৰ্য নহয়তো শুভ কাৰ্য আগে মোৰ পিতৃৰ কুলৰ মান মৰ্যাদা হানি কৰি নিবিচাৰ মই কেতিয়াও ভৰি নলম মানিব পিতা তেওঁৰ সম্বন্ধই আমাৰ পিতৃকুলৰ মান মৰ্যাদা বঢ়াইছেহে হেই! হানি কৰা নাই পিতা মোৰ স্বামী সামান্য কুলৰ সাধাৰণ লোক নহয় পিতা তেওঁ যাদৱেশ্বৰ ভগৱান শ্ৰীকৃষ্ণৰ নাতি নাই মহাৰথ প্ৰতিষ্ঠ গড়ৰ বৰপুত্ৰ পিতা যদুবংশ অ পিতা যদুবংশ সি এটা নগণ্য কুল তাৰ কুলৰ লগত মোৰ পিতৃকুলৰ কি তুলনা হ'ব পাৰে সি এটা পলয়া সেই পলয়া জগন্নাথ সাগৰৰ মধ্যত লুকাই আছে সেই কৃষ্ণক তই ভগৱান বোলাতো অতুবাদিনী মানৱ মাতো এই কলি বানাফুর ওর হঠাৎতে ওর পিতৃ পিতামহক করোনে অপমান আর সহ্য নহয় সা বানাফুর ওই নিরস্ত ধস্ত্র দেযুদ্ধ দেখবি এই যাদব কুলর অনিরুদ্ধ বীররে বিরক্ত কিমান বেষ্টন্তে কেই হোক দেযুদ্ধ নকৰি নিজে মায়া যুদ্ধ নহয় আর কোনো সন্দেহ নাই নহয়তো মায়া যুদ্ধ জয় কিংবা পৰাজয় বিজয়ৰ লক্ষ্য মই পাখন্দ লৈ যা তোক মই মন দেখালৈ
চিত্ৰ কোনে বাৰু কৰিলে এনে অপূৰ্ব চিত্ৰ অংকন কন্যাপুৰ হে কৃষ্ণ দাদা তুমি ভাবি গুণি কি পাইছা তোমাৰ হৰণৰ ঘৰত দুৱাৰিকা তল যায় এতিয়া যাদৱগণৰ মনত শান্তি নাইকিয়া হৈছে পুত্ৰ অস্থিৰ নহবা যাদৱ কল মই কুমাৰৰ সন্ধানে ভাবি পাইছোগৈ কি কৰিব লাগিব তাকো ভাবি স্থিৰ কৰি থৈছো হে মহাবাহু আপোনাৰ মনত পৰেনে তাহাঁতি যে আমি ৰুক্মিণী হৰণৰ পাছত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে যি সুৰম্যপুৰী দেখি আঁকিছিলোঁ ৰম্যপুৰী পাণ ৰজাৰ ৰাজ্য আৰু আৰু কুমাৰৰ বাওঁফালে চাবলৈ গ'লে যি অনুপমা নাৰীৰ চিত্ৰ দেখা যায় মোৰ বোধেৰে সেই পুৰী বাণ ৰজাৰ জীয়াৰী তেওঁ জীয়াৰী আৰু পাছফালে যি অনুপমা কন্যাৰ চিত্ৰ দেখা যায় মোৰ বোধেৰে তেওঁ একেই কামৰূপিনী মায়াবিনী হয়তো কুমাৰৰ হৰণকাৰী তেওঁৱেই পুত্ৰ অস্থিৰ হ'ব নালাগে সঠিক সংবাদ লৈহে আমি ৰণযাত্ৰা কৰিব লাগিব দেৱঋষি হে মোৰ প্ৰাণ গোপাল হে দীন বন্ধু নাৰায়ণ হে মোৰ প্ৰাণ গোপাল দীন বন্ধু নারায়ণ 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 জয় হোক আশীর্বাদে করিস সবাকে আহক দেৱঋষি আমি জানো আপোনাৰ আগমন উদ্দেশ্যবিহীন নহয় কক দেৱঋষি প্রভু দেৱঋষি অন্তর্যামী আপুনি আপোনাৰ অবিদিতে কি আছে তথাপিও কুমাৰ হৰণৰ সংবাদ দিবলৈ আহিছো প্ৰভু দেৱঋষি প্ৰভু নারায়ণ নারায়ণ প্ৰভু কন্যাপুৰৰ চিত্ৰলেখা নামে বৃচিত্তা মায়াবিনে কুমাৰ অনিৰুদ্ধক হৰণ কৰিনি বানাসুৰৰ জীয়ৰী উষাক সমৰ্পণ কৰিছেগৈ দেৱঋষি আৰু বান ৰাজ্যত অদ্ভুত অগ্নিগড়ত উষা আৰু কুমাৰ অনিৰুদ্ধক বিবাহ গন্তব্য সম্পাদিত হৈছে দেৱঋষি আৰু এই সংবাদ ৰাষ্ট্ৰ হোৱাত বান ৰজাই ক্ৰোধান্বিত হৈ কুমাৰক নাক পাশে কৰিলে বন্দী দেৱঋষি এতিয়া গভীৰ সংকটত দেৱঋষি এনে মহাসংকটৰ পৰা কুমাৰক উদ্ধাৰিবলৈ স্বয়ং শ্ৰীকৃষ্ণদেৱে ৰণযাত্ৰা নকৰিলে এই কাৰ্য সিদ্ধি নহ'ব মোৰো সেই একেই বোধ দেৱঋষি কালিলৈ প্ৰাতঃতে আমি কন্যাপুৰলৈ কৰিম যাত্ৰা জ্যেষ্ঠ ৰাম পুত্ৰ প্ৰদ্যুম্ন আৰু মই যথা সৈন্যৰ নায়ক হৈ দেৱঋষিক পথ প্ৰদৰ্শক স্বৰূপে লৈ কালিলৈ প্ৰাতঃতে আমি কন্যাপুৰলৈ যাত্ৰা কৰিম এতিয়া ব'লা বিলম্বৰ নাই প্ৰয়োজন এটি শীঘ্ৰে আমি ৰণযাত্ৰা কৰিব লাগে সেদিনা বিশ্বক্ষেত্ৰৰ যুদ্ধত সন্মুখীন হওঁতে
আপনার পরার মুখ অনুকরি জীবন বল অর্ধেক গুচ্ছিত হতেই শান্ত হয়েছিল, যার উদ্দেশ্যে মরণ গুচ্ছিত রাখি বলে আপনি সংকেত দিছিল। কোন কোন সেজন কল্পিতা যোদ্ধা বন্ধুরা মোর হতমুখী নব অন্তিম এই যার মূল অনুমানত যদুনাথ দ্বারকেশ্বৰ শ্ৰীকৃষ্ণয়ে হ'ব। শ্রীকৃষ্ণ দ্বাৰকাপতি শ্ৰীকৃষ্ণই আমাৰ ৰাজ্যত কৰিছে প্ৰৱেশ। আনন্দ কিসের ভাগ্য মোর, আজি মোর রণ তৃষ্ণা অন্ত পড়িল। খেরমতের ঘর হাজু হওয়া রণর পাবে সেই বহুমা নন্দনে অন্ত হলেনি চরধার রক্তরে আজি রঞ্চিত হব। কাকু কাকু দাসিবা সকলোকে পালন পৰা কৰিবা আৰু এই এই কন্যাপুৰ যাদৱ ৰক্তৰে এক নতুন নাম শোণিতপুৰ। আপোনাৰ বিজয় ধ্বজা জনবীৰ ৰাক্তৰে ৰঞ্জিত কৰি ৰাম শোণিতপুৰৰ আকাশত। সকলে কৰি দেখুৱাও দেখুৱাও যাদৱকে এবাৰৰ পৰাক্ৰম কিমান। জয় বাণীনাথৰ জয় বাণীনাথৰ জয় বাণীনাথৰ জয় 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 ৰীনাতাও তাধে ৰীতা গীতা দিদি ভাই এ যুদ্ধ আগে তো চলি গইলা যুদ্ধ হে তো চলি গইলা বলি জনন্দ কৃষ্ণরি জয় জয় জনবীর গণরে জয় মহাবীর গণরে জয় জয় জয়। যুদ্ধ সাজে সোহনিয়াকে দৈব কি নন্দন সঙ্গে আগে যাদৱ সঙ্গে আহে যাদৱ সুধাম্বিত মন সুধাম্বিত মন। জয় ভানুরাজনারী জয় ভানুরাজনারী জয় মহাবীর গণারী জয় জয় জয়। কৃষ্ণ হেই যদৱগণ বলিয়া কৃষ্ণ নৱমী নিষ্ঠা আজি মোৰ হাতত। ও বানখনে ৰণ ভয়া দৈৱকী নন্দন দেখা দেখা সৰ্ব যুদ্ধ ধৈ
যাদবগণ, হে কৃষ্ণ, তই নেকি যাদব ঈশ্বর, তই নেকি মোর কল্পিতা যোদ্ধা? নাই, সামান্য মানৱৰ লগতে যুদ্ধ কৰি নিবাৰণ নকৰি মোৰ ৰণতৃষ্ণা। হে প্ৰভু ভোলানাথ, এয়াই দিলা তুমি মোৰ অৰ্থত পইচাৰ ফল। এবার রাজন বৃথা বাক্যর নাই প্রয়োজন। আহা, যুদ্ধ দিয়া আর যদি মোর লগত যুদ্ধ করে তোমার রণতিষ্ঠা পূর্ণ নহয়, তেন্তে মহাকায় দানব বা কিংবা দেবতা যুদ্ধালাভৰ বাবে পুনৰ তপস্যা পকিবা গৈ। কিন্তু যুদ্ধৰ প্ৰাক মুহূৰ্তত তোমাক মই কৰিছো আহ্বান। কৰিছো শোন হেৰো কৃষ্ণ, নালাগে তোৰ মুখৰ বচন। এই ৰাজ্যৰ মই হৰ্তা, মই কৰ্তা, ইয়াত মোৰেই নিৰ্দেশন চলিব। তেন্তে দে যুদ্ধ নকৰি পলম। ইনষ্টেন্টে দেখা যায় বাহু কারি বীর বরে পঞ্চম ধনু গাজু রিয়া একেবারে বাহু জংকাৰী বীৰ বৰে ধনু গাজু ৰিয়াগে কেবাৰে ধনু গাজু ৰিয়াগে কেবাৰে রাম রাম সাধু গী রাম রাম। আজন মুখতকবোৰ বনখুৰ নিপতিয়ে কঠোৰ তপস্যাৰে লাভ কৰিছে পুত্ৰপ্ত পৰ, আৰু সেই পুত্ৰ ৰক্ষাৰ হেতু আমি নিৰুপায়। হয় যদি হক ধ্বংস ল'ব লাগে, যদি ল'ম মই বৰ্মাণ্ড ধ্বংসদাৰ, তথাপিও নিজ শিষ্যক নেৰু যুদ্ধৰ ক্ষেত্ৰত অকলে মই। ইনষ্টেন্টে সেয়ে হক ভোলানাথ, সেয়ে হক দিয়া যুদ্ধ নকৰি পলম। ঘৰি
গিরি তাও গিরি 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 তাও গিরি গিরি তাও গিরি গিরি রে দাদা গিরি তাই দাদা দেখো দেখো কর্ম জহনা দেখো দেখো কর্ম জহনা দেখো দেখো কর্ম জহনা দেখো দেখো কর্ম জহনা যুদ্ধ ভয়ঙ্কর হে যুদ্ধ ভয়ঙ্কর হে বাড়ি খারা মেঘ যেন বাড়ি খারা মেঘ যেন বাড়ি খারা মেঘ যেন বাড়ি খারা মেঘ যেন করিয়া গর্জনা করিয়া গর্জনা জয় গির গির জয় গির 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 জয় গির গির জয় গির গির তাও গির গির তাও গির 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 তাও গির গির তাও গির গির রে দাদা হে জীবনা রক যেবে খানি লাগবো গাড়ি হে খানি লাগবো গাড়ি হে পাতা সারু ডাকি পাতা সারু ডাকি পাতা সারু ডাকি পাতা সারু ডাকি ভোলা হরি হরি ভোলা হরি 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 হে ভোলা হরি হরি ভোলা হরি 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 হে প্রভু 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 উঠক উঠক প্রভু হে মহাদেব উঠক উঠক মহাদেব উঠক হৰৰ প্ৰভাৱ যিডোখৰ নতুন সৃষ্টি হৈ আছে নিদ্ৰাত সময় হ'লে নিজে মুক্তি পাব শক্তি কি আছে প্ৰভু দেৱৰী প্ৰভু চৰণ তীখৰৰ পকতত আচুৰি নিমুতাত মই পাছপন প্ৰভু হে কৃষ্ণ এইবাৰ তোমাৰ ৰক্ষা নাই এইবাৰ তোমাৰ ৰক্ষা নাই প্ৰেচিডেণ্টে এইবাৰ মই ৰূপ পুনৰ দেখক জগতে হৰি হৰ যুদ্ধ দেৱৰী আপুনি আপুনি কোথায় গৈছিল
আছিলো বিস্মিত মই নিজ শিষ্যৰ স্নেহত পাহৰিলো মই মোৰ জগতৰ দাৰিদ্ৰ নিচি নিচিৰি হৰিক লিপ্ত হল মই সন্মুখ খবৰত হে দয়াময় ক্ষমা কৰা মোক ক্ষমা কৰা এই ভোলা নাটক ক্ষমা কৰা এই আমাকে এক লীলা হয় নারায়ণ আৰু বাসবান প্রভু তোমাৰ ৰণ তৃষ্ণা হল নিবাৰণ স্বয়ং অন্ত যাবি নারায়ণৰ ওচৰত শ্রী পাইছু প্রভু শ্রী পাইছু হে শ্যাম কলম হে জগতর আরাধ্যাই সব এ ভক্তর শিরত পদ পদ্ম কই ভক্ত প্রভু আপনার সন্তমা হে বাপরাজা দেখে বিভক্ত হইছা তবে এতিয়া এতিয়া আমি সকলোকে যাত্ৰা কৰো নিজ নিজ কৰ্মক্ষেত্ৰ আৰু ময়ো যাওঁ ঔকা আৰু অনিৰুদ্ধক লৈ দ্বাৰকাৰে হেতু বলত নারায়ণ